আজি আপনার মানে দেখাম যে বহুতর ব্লাউজ দেখা পাইছে যে হাতত আর পিঠিত মানে স্টোন দি পেলাই বা বহুত কিবা কিবি দি পেলাই যে নিজে হাতেরে যে ওয়ার্ক করে যে কি হিসাবত করে যে ব্লাউজ যে টেলারিং দোকানত বা বুটিকত দিয়ার পিছত যে এইবিলাক যে লগাই কি হিসাবত করে আজি আপনার মানে দেখাম আজি আপনার মানে দুটা ব্লাউজত এনেকাকে ডিজাইন কোনোবাই মানে কাস্টমারে দিছে বনাবার কারণে মানে লই যাই পেলাই দি আহিম মানে মাতছিল মানে আহা নাই সেইকাৰণে মই নিজে লৈ যাব লাগে ব্লাউজ দুটা আৰ্জেণ্ট আছে দিব লাগে সেইকাৰণে আজি মই নিজে লৈ যাইছো লৈ যাই পেলাই আপোনালোক মানে দেখাম কি হিচাপত কৰে কেনেকুৱা কৰে ষ্টনবিলাক কি হিচাপত লগায় হাতত মানে ভাবি আছে যে কেন যে ব্লাউজৰ বহুত মানে লেহেঙ্গাৰ ব্লাউজত ষ্টন লগায় পাইপ পাইপ চাইপ যে লগায় হাতত থাকে পিঠিত থাকে সেনেকুৱাবিলাক যে কেনেকুৱা ল'ৰাবিলাকে কি হিচাপত কৰে কেনেকুৱাকে কৰে আজি আপোনালোক মই দেখাম আজি ব্লগ ভিডিঅ' বনাই পেলাই আপোনালোক মই দেখাম আপোনাৰ চাব খুজিছে চাই থাকক আপোনাৰ চোৱাৰ পিছত আৰামত আপোনালোকে গম পাব যে কি হিচাপত বনায় বা কি হিচাপত কাপোৰবিলাক যে লগায় কি হিচাপত লগোৱাৰ পিছত এনেকুৱা ডিজাইনবিলাক যে ৱৰ্কবিলাক কৰে আপোনাৰ বলক আপোনালোক মই প্ৰথমতে মই কাপোৰ চাপোৰ পিন্ধো পিন্ধি পেলাই তাৰপিছত আপোনালোক মই ভিডিঅ' বনাই পেলাই আপোনালোক মই দেখাওঁ ঘৰৰ পৰা ওলাই আহিলোঁ ঘৰৰ পৰা ওলাই এতিয়া মানে যাই আছোঁ প্ৰথমতে মই ব্লাউজ দুটা দি দিম দি পেলাই তাৰপিছত এতিয়া চাক ইয়াতে গুচি আহিলোঁ ইমান ৰদ উঠিছে ইমান গৰম এতিয়া ৰাস্তাৰে চাক ৰাস্তাৰ ফালে চোৱা নাযায় ইমান ৰদ উঠিছে আপোনাৰ মানে ক'ব গ'লে গুৱাহাটীত বহুত গৰম মানে ঘৰৰ পৰা ওলোৱাই নাযায় মাথা মানে ৰদত আহিলে মানে মাথা চাথা গৰম মানে এনেকুৱা হৈ যায় যে মাথা পুৰি যায় চাগে ৰদৰ শ্বাইনিংটো চাবচোন ৰদৰ শ্বাইনিংটো এনেকুৱা লাগে যোনো মানে বিজুলী মাৰি আছে নেকি বিজুলী মাৰা হেনকৈ লাগে এনেকুৱা ৰদৰ শ্বাইনিংটো লাগে এতিয়া মই যাই আছোঁ খোজকাঢ়ি যাই আছোঁ পালোঁ আৰু গাড়ীৰ পৰা নামি লৈছোঁ নামি মানে এই টাইনিংটো আগত এটা টাইনিং আছে এই টাইনিঙতে মানে ফ্লেট আছে টাইনিঙৰ ফ্লেটৰ তলতে সিহঁতৰ মানে কাম কৰোঁ ভাড়া ৰুমত আৰু বিহাৰী ল'ৰা হয় ভাড়া ৰুমত থাকে সিহঁতৰ চাই ৰদৰ শ্বাইনিং এনেকুৱা মানে মাথাত লাগিলে চাক সিহঁতৰ ৰণৰ ৰদৰ শ্বাইনিংটো চাক কেনেকুৱা এনেকুৱা শ্বাইনিং লাগে যোন মানে বিজুলী মাৰা মাৰি আছে নেকি এনেকুৱা শ্বাইনিংটো এতিয়া চাক মই এইটো হ'ল গেটটো এইটো গেটেদি সোমাইছে এইটো বাইকটো যে সোমাই গৈছে এইটোৱে হয় ইয়াতে থাকে ইয়াতে একদম সেই তলত থাকে মানে এই চাক মানে পাই গৈছোঁ ইভান ভাইয়া ক্যা কৰ ৰহা হে अड्डा का काम कर रहा है क्या बहुत दिन के बाद नजर आया ना उधर का काम है हां है ठीक ठाक चल रहा है चलो उधर हां बैठिए हां कब आए घर से घर से गया नहीं है घर गए नहीं বহুত গৰম মানে সেইকাৰণে ছায়াত ৰখি আছোঁ ৰখি পেলাই ল'ৰাটোৰ লগত কাম চাম আলোচনা কৰিলোঁ কামখিনি দিলোঁ দি পেলাই এতিয়া যাব ওলাইছোঁ আপোনালোকে চাইছেই যিটো ল'ৰাটো বিহাৰী ল'ৰা হয় বিহাৰী ল'ৰাৰ লগত কামকেইটা মানে যিটো মানে হাতৰ ব্লাউজৰ ৱাৰ্কৰ পিঠিত কাম দিছোঁ পিঠিৰ কাম পিঠিত যে দেখাই পাইছে মানে মণি চনি দি পেলাই যে হাতত যেনেকুৱা ডিজাইনাৰ ব্লাউজত থাকে হাতত থাকে ডিজাইন মানে বেক চাইডত থাকে সেনেকুৱা ডিজাইনৰ হেৰি দিছিল সেইকাৰণে তাক দিছোঁ মই তেওঁ আহিবলৈ তাক মাতিছিলোঁ যোৱা নাছিল সেইকাৰণে মই নিজে আহি পেলাই দিব লগা হৈছে সেইকাৰণে দি গৈছোঁ এতিয়া আকৌ যাম যাই পেলাই ডাইৰেক্ট দোকানত যাম